উভতি আহিয়ে ব্রেকিং নিউজ লৈ আহিছো। প্রথমটো জয়ৰ খবৰ সিকিমৰ পৰা, সিয়াৰী সমষ্টিটোৰ পৰা। টেনজিং নৰবু লামথা জয়যুক্ত হৈছে সিয়াৰী সমষ্টিটোত এছটিএফৰ, অর্থাৎ প্রথম যি জয়লাভ কৰিছে, প্রথমগৰাকীৰ যি খবৰ আমি দৰ্শকলৈ লৈ আহিছো, এছটিএফৰ সিকিম ডেমক্রেটিক ফ্রন্টৰ পবন চামলিঙৰ দলৰ সিয়াৰী সমষ্টিটোৰ কেন্ডিডেট, তেওঁ জয়যুক্ত হৈছে। টেনজিং নৰবু লামথা তেওঁ জয়যুক্ত হৈছে। সিয়াৰী সমষ্টিটোৰ পৰা জয়যুক্ত হৈছে টেনজিং নৰবু লামথা। তেওঁ এছ ডি এফৰ প্ৰাৰ্থী আৰু এতিয়ালৈকে এছ ডি এফ লিড বা ৱনৰ ক্ষেত্ৰত এখন আসন এতিয়ালৈকে এছ ডি এফৰ হাতত, এছ ডি এফৰ হাতলৈ এখন আসন, বাকী আসনসমূহত 29খনত লিডত বা আগবাঢ়ি আছে সিকিম ক্ৰান্তিকাৰী মৰ্চা, প্ৰেম সিং তামাঙৰ দল। আৰু জয়যুক্ত হৈছে, এখন আসনৰ ফলাফল ওলাইছে এতিয়ালৈকে, এখন আসনৰ যি ফলাফল তাত এছ ডি এফৰ সিয়াৰী সমষ্টিটোৰ পৰা এছ ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে নৰবু লামথা তেওঁ জয়যুক্ত হৈছে। সিয়াৰীৰ পৰা টেনজিং নৰবু লামথা তেওঁ জয়যুক্ত হৈছে এছ ডি এফৰ। আৰু কিছু খবৰ সম্ভৱত আমালৈ আহিছে, আমি আৰু কিছু কনফাৰ্মত আমি আপোনালোকক জনাম। সম্ভৱত গেংটকৰ খবৰ আহি আছে আমাৰ হাতলৈ, সেয়া আমি জনাইছো। কিন্তু তাৰ পূৰ্বে এয়া পাই চাৰ্ট, আৰু যি জয়যুক্ত হৈছে এছ ডি এফৰ এগৰাকী প্ৰাৰ্থী তেওঁ জয়যুক্ত হৈছে, এছ ডি এফৰ প্ৰাৰ্থী এগৰাকী বাকীকেইখনত লিডত থকা, বাকী গোটেইকেইখন আসন আটাইকেইখন আসনতে আগবাঢ়ি আছে সিকিম ক্ৰান্তিকাৰী মৰ্চাৰ কেণ্ডিডেটসকল। গেংটক সমষ্টিটোত সম্ভৱতঃ গেংটকৰ খবৰ আহিছে। গেংটকৰ খবৰ আমি আপোনালোকক জনাই আছো এই মুহূৰ্তত, আনুষ্ঠানিকভাৱে আমাৰ হাতলৈকে খবৰ অহা নাই। গেংটক আৰু আৰিথাং সমষ্টি, এই দুয়োটা সমষ্টিৰে ফলাফল জনাই আছো মাত্ৰ কিছু মুহূৰ্তৰ পিছতে। মুঠৰ ওপৰত এছ কে এমে, যি হাৰত আচলতে এই মুহূৰ্তত এছ কে এম সিকিম ক্ৰান্তিকাৰী মৰ্চা তেওঁলোকে লিড লৈছে, বা যি হাৰত তেওঁলোকে আগবাঢ়ি আছে তাৰ পৰা চাবলৈ গ'লে যথেষ্ট আত্মবিশ্বাসী। অৱশ্যে আন আন দলৰো ইয়াত আছিলে, আন আন দলৰো কেণ্ডিডেট আছিলে, কিন্তু গোটেই ইকুৱেশ্যন মিলি যেন সিকিম ক্ৰান্তিকাৰী মৰ্চাৰ বাবে এই মুহূৰ্তলৈকে যিখিনি ফলাফল, তেওঁলোক যথেষ্ট আত্মবিশ্বাসী, তেওঁলোকে আশা কৰি আহিছিলে। আৰু গেংটক সমষ্টিটোত আমি এই মুহূৰ্তত খবৰ আমি জনাম, গেংটক সমষ্টিটোৰ খবৰ আহিছে, গেংটক সমষ্টিত এছ কে এমৰ প্ৰাৰ্থী দিলে নামগিয়াল বাৰফুংপাৰ তেওঁ জয়যুক্ত হৈছে। এছ কে এমৰ প্ৰথমটো জয়ৰ খবৰ গেংটক সমষ্টিটোৰ পৰা আহিছে। আৰিথাং সমষ্টিটোত এছ কে এমৰ অৰুণ অপ্ৰীতিৰ জয়লাভ আৰিথাঙৰ পৰা জয়যুক্ত হৈছে এছ কে এমৰ সিকিম ক্ৰান্তিকাৰী মৰ্চাৰ অৰুণ অপ্ৰীতি জয়লাভ কৰিছে। ইফালে ৰিচেংপুং সমষ্টিটোত এছ কে এমৰ এৰুং টেনজিং লেপচাৰ জয়লাভ, তিনিখনত এছ কে এমৰ প্ৰাৰ্থী জয়যুক্ত হৈছে, এখন আসনত এছ ডি এফৰ এগৰাকী কেণ্ডিডেট জয়যুক্ত হৈছে। আগবাঢ়ি থকা আৰু জয়ৰ যিখিনি খবৰ আমাৰ হাতলৈ আহিছে, মুহূৰ্তত পাই ডায়েগ্ৰামৰ জৰিয়তে আমি দেখুৱাইছোঁ 29খন ছিকিমৰ এতিয়ালৈকে 30খন আসনৰ ফলাফল আগবাঢ়ি থকা বা কোন ক'ত আগবাঢ়ি আছে সেইখিনি খবৰ কৈছোঁ। আৰু আমি কিছু সময় পিছতে আমাৰ স্ক্ৰীণত সেইখিনি খবৰ আমি দেখুৱাম, কোনকেইটা সমষ্টিত এছ ডি এফৰ প্ৰাৰ্থীসকল জয়যুক্ত হৈছে বা এছ কে এমৰ প্ৰাৰ্থী, কোন তিনিখনত এছ কে এমৰ প্ৰাৰ্থী জয়যুক্ত হৈছে। গেংটক, আৰিথাং আৰু ৰিচেংপুং সমষ্টিকেইটাত ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ জয়লাভ কৰিছে, তিনিগৰাকী ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ কেণ্ডিডেটে জয়লাভ কৰিছে। গেংটক সমষ্টিটোৰ পৰা দিলে নামগিয়াল বাৰফুংপাৰ জয়যুক্ত হৈছে, আৰিথিঙৰ পৰা এছ কে এমৰ অৰুণ উপ্ৰেতিৰ জয়লাভ, আৰু ৰিংচেংপুং সমষ্টিটোৰ পৰা এছ কে এমৰ অৰুণ টেনজিং লেপচাৰ জয়লাভ।
আৰু আপডেট গোটেইখিনি আমি আমাৰ স্ক্ৰীনত দেখুৱাই গৈ আছোঁ। অৰুণাচল প্ৰদেশৰ খবৰ যদি আপোনালোকক জনা, 60খন আসনৰ 10খনত ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপি কেণ্ডিডেটসকল জয়যুক্ত হৈছিলে। যি আজি 50খনৰ যি ভোট গণনা চলি আছে, এই 50খনৰ ভোট গণনা আৰু সামগ্ৰিকৰূপে 60খন আসনৰ 43খনৰ লিডছ আৰু ৱনৰ খবৰ আমাৰ হাতত আহিছে। 30খনত বিজেপিয়ে অৰুণাচল প্ৰদেশত 30খন আসনত বিজেপিয়ে আগবাঢ়ি আছে, লিড লৈ আছে। ইফালে কংগ্ৰেছে এখন আসনত লিড লৈ আছে, এন পি পিয়ে 5খন, এন পি পিৰ 5গৰাকী বিধায়ক আছিলে যোৱাবেলিকা, এন পি পিয়ে 5খন আসনত লিড লৈ আছে, এন পি পিয়ে টাৱাং সমষ্টিটোতো লিড লৈ আছে আৰু বাকী 4খন সমষ্টিত এন পি পিৰ কেণ্ডিডেটে লিড লৈ আছে। এন চি পিৰ গুৰুত্বপূৰ্ণ খবৰ এটা, এন চি পিৰ 3খন আসনত এই মুহূৰ্তলৈকে এন চি পিয়ে লিড কৰি আছে। আদাৰ্ছ অৰ্থাৎ অন্যান্য পি পি এ আছে, পিপলছ পাৰ্টি অফ অৰুণাচল আছে, ইয়াৰ ভিতৰতে নিৰ্দলীয় আছে, 4খন আসনত বুথৰ পৰা লিডত আছে। অন্যান্য আন কেইটামান দলৰ সদস্য, আন কেইটামান দল লিডত আছে, আগবাঢ়ি আছে। এয়া অৰুণাচল প্ৰদেশৰ আমি যি আপোনালোকক তথ্যখিনি জনাইছোঁ। অৰুণাচল প্ৰদেশত এতিয়ালৈকে যি 30খন আসনৰ অৰুণাচল প্ৰদেশৰ বিজেপিৰ লিড কৰি থকা খবৰ আগবাঢ়ি আছে। বিজেপি কংগ্ৰেছ এখনত আগবাঢ়ি আছে, এন পি পি 5খনত আগবাঢ়ি আছে। আমি ডায়েগ্ৰামৰ জৰিয়তে, বাৰ ডায়েগ্ৰামৰ জৰিয়তে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এন চি পি, এন চি পিয়ে 3খনত আগবাঢ়ি আছে, আন আন দল ইয়াৰ ভিতৰত আন অন্যান্যৰ ভিতৰত পি পি এও আছে, তেওঁলোকে 4খনত লিডত আছে। 31 হৈছে মিডৱে মাৰ্ক বা 31খন আসন লাভ কৰা মানে চৰকাৰ গঠনৰ বাট প্ৰশস্ত। 60খন আসনৰ 43খনৰ লিড প্লাছ ওৱান অৰ্থাৎ বিজেপি 10খনত ইতিমধ্যে জয়যুক্ত হৈ আছে আৰু বাকী আগবাঢ়ি থকা খবৰখিনি আমি আপোনালোকক জনাইছোঁ। অৰুণাচল প্ৰদেশৰ খবৰখিনিৰ পিছতে এই মুহূৰ্তত ছিকিমৰ খবৰ যিহেতু লৈ আহিছোঁ, ছিকিমৰ ফলাফল ওলাবলৈ হয়তো আৰু বৰ বেছি সময়ৰ প্ৰয়োজন নাই। আমি ছিকিমৰ খবৰ, ছিকিমত এছ ডি এফৰ এগৰাকী কেণ্ডিডেট জয়যুক্ত হৈছে আৰু শিয়াৰী সমষ্টিটোত এছ ডি এফৰ প্ৰাৰ্থীগৰাকী জয়যুক্ত হৈছে, লামথা জয়যুক্ত হৈছে। আৰু অৰুণাচল প্ৰদেশৰ পৰা আমি নীলয় ভট্টাচাৰ্যৰ সৈতে পুনৰবাৰ সংযুক্ত হৈছোঁ। নীলয়, এই মুহূৰ্তত আমি গোটেই পাই চাৰ্টখন আমি দেখুৱাইছোঁ, তাত যি অৰুণাচল প্ৰদেশৰ যিখিনি খবৰ, 43খনৰ ফলাফল, লিডছ প্লাছ ওৱান অৰ্থাৎ ক'ত ক'ত আগবাঢ়ি আছে এইখিনি খবৰ, এন পি পি 5খনত আগবাঢ়ি আছে, এন চি পি 3খনত আগবাঢ়ি আছে, বিজেপি 30খনত আগবাঢ়ি আছে, কংগ্ৰেছ 1খনত আগবাঢ়ি আছে। হয় ছাৰ, গীতাশ্ৰী আশানুৰূপে হৈছে দেশৰ যি মুড, দেশৰ যি মুড, সেয়া অৰুণাচলৰ মুড। আৰু অৰুণাচলত এক্সিট পোলৰ বৰ বিশেষ প্ৰয়োজন নাই, কাৰণ এইটো আশা কৰাই হৈছিলে যে বিজেপি এককভাৱে সংখ্যাগরিষ্ঠতাৰ ফলে আগবাঢ়িব আৰু ক্লিন সুইপ কৰিব, সেই দিশেই বিজেপি আগবাঢ়ি গৈছে। আৰু অৰুণাচলৰ যি এটা যি বিজেপি জয়যাত্ৰা, সেই জয়যাত্ৰা অক্ষুণ্ণ থাকিব, অব্যাহত থাকিব। আৰু দ্বিতীয় কথাটো হ'ল যে মই এই যি ভোট গণনা কেন্দ্ৰত আছোঁ, এই ভোট গণনা কেন্দ্ৰত দুগৰাকী ইটানগৰ আৰু ইয়াৰ দুগৰাকী প্ৰাৰ্থী অপ্ৰতিদ্বন্দ্বিতভাৱেই জয়লাভ কৰিছে। কিন্তু ইয়াত যিগৰাকী তৃতীয় দ্বয়মুখৰ যিগৰাকী প্ৰাৰ্থী, পি পি আইৰ প্ৰাৰ্থী, সেই প্ৰাৰম্ভিক যি পোষ্টেল বেলেটৰ গণনা, সেই পোষ্টেল গণনাৰ পিছত আমাৰ ভিতৰৰ পৰা যি খবৰ আহিছে, সেই খবৰ ইয়াৰ যি পি পি আই কেণ্ডিডেট নাবাম, তেখেতে আগবাঢ়ি আছে। আৰু লগতে পি পি এৰ আৰু এগৰাকী প্ৰাৰ্থী আগবাঢ়ি আহিছে, পিপুলছ পাৰ্টি অফ অৰুণাচল প্ৰদেশ, যি দলৰ পৰাও 2016ত কংগ্ৰেছ এৰি পেমা খাণ্ডু মুখ্যমন্ত্ৰী হিচাপে অৰুণাচলত শাসনাধিষ্ঠ হৈছিলে আৰু তাৰপিছত পি পি এৰ পৰা গৈ পেলাই কংগ্ৰেছ বিজেপি জইন কৰিছিলে। সেই পি পি এ দলে এইবাৰ দুটাকৈ আসনত আগবাঢ়ি আছে, তাত এন চি পি আগবাঢ়ি আছে, এন পি পি আগবাঢ়ি আছে, এন পি পিৰ প্ৰদৰ্শন ভাল। আপোনালোকৰ পিছত যোৱাটো যিটো আমি ইণ্টাৰেকশ্যন কৰিছিলোঁ, তাত আমি কৈছিলোঁ যে টাৱাং আৰু দিৰাঙতো আগবাঢ়ি আছে এন পি পিয়ে, সেইটো এটা কিন্তু বৰ উল্লেখনীয় এটা ডেভেলপমেণ্ট, কাৰণ সেই দুখন আসনেই বিজেপিৰ দখলত থকা আসন, কংগ্ৰেছৰ প্ৰদৰ্শন বেয়া হ'ব সেয়া একেবাৰে আগৰ পৰাই একেবাৰে স্পষ্ট আছিলে যে কংগ্ৰেছে খুব যদি বেছিকৈ হ'লে এখন আসন জয়লাভ কৰিব আৰু কংগ্ৰেছৰ ইয়াৰ পৰা প্ৰদৰ্শন ভাল হোৱাৰ কোনো সম্ভাৱনা নাই। হয়তো এইখন আসনো ইনিচিয়েল যি লিড দেখুওৱা হৈছে, সেই লিড কিন্তু পিছলৈ গৈ পেলাই একেবাৰে পিছুৱাই যাবও পাৰে। আৰু এই যি এখন আসনতো কংগ্ৰেছ অকণমান হ'লেও আগবাঢ়ি আছে, সেই আসনো কংগ্ৰেছে হেৰুৱাব পাৰে। কিন্তু কথাটো হ'ল যে বিজেপিৰ যি পপুলাৰিটি, বিজেপিৰ যি গ্ৰহণ, ইয়াত যি একচেপ্টেঞ্চ, সেয়া অক্ষুণ্ণ আছে। দেশৰ যি মুড, সেই মুড ইয়াত প্ৰতিফলিত হৈছে 2024ৰ জুন মাহৰ যি ভোট গণনা, প্ৰথম দুই ৰাজ্যৰ ভোট গণনা, তাৰপিছত 4 জুনত লোকসভাৰ ভোট গণনা, উৰিষ্যাৰ ভোট গণনা আছে। সেই ভোট গণনা যি দিশে আগবাঢ়ি যাব, সেই দিশটোৰ কিন্তু প্ৰথম উনুকি ইয়াতে দেখা পোৱা গৈছে। ইয়াৰ বিজেপিৰ
দেশৰ প্ৰথম সূৰ্য ৰশ্মি পৰা এই ৰাজ্য আৰু এই ৰাজ্যৰ পৰা বিজেপিৰ জয়যাত্ৰা আকৌ আৰম্ভ হৈছে। আকৌ কৈছোঁ যে বিজেপিৰ উত্থান, বিজেপিয়ে 41খন আসন পাইছিলে আৰু সেই 41খন আসনৰ পিছত এইবাৰ বিজেপিৰ প্ৰদৰ্শন আৰু বহু ভাল হৈ এইবাৰ বিজেপিয়ে আশা কৰিছে যে হয়তো 50-55খন আসনলৈকে বিজেপি আগবাঢ়ি যাব। আৰু তাৰে এতিয়া আমি যি লিড দেখুৱাইছোঁ সেই লিডৰ আৰু ওৱান সেই ওৱানৰ লগত যদি আপুনি মিলাই চাই তেতিয়াহ'লে বিজেপি বহু আগুৱাই গৈছে, যি মেজিক নাম্বাৰ অতিক্ৰম কৰি বহু আগুৱাই যাব। আৰু ইয়াৰ মূলতে দুটাই কাৰণ, এটা হ'ল কাৰণ হ'ল মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ যি ভাৱমূৰ্তি, পেমা খাণ্ডুৰ যি সহজ সৰল এক ব্যক্তিত্ব, সহজে তেখেতৰ লগত দেখা কৰিব পৰা যায়, সহজে তেখেতক ৰাস্তা পদূলিয়ে দেখা পোৱা যায় আৰু মানুহৰ হকে মানে যি আপদে বিপদে মুখ্যমন্ত্ৰীগৰাকী লগত আছে। মুখ্যমন্ত্ৰীগৰাকীয়ে অৰুণাচলখন আগুৱাই লৈ যাবলৈ আৰু ডাবল ইঞ্জিন চৰকাৰৰ যি বিকাশৰ কাম, সেই বিকাশৰ কাম আৰু আগুৱাই লৈ যাবলৈ তেখেতে প্ৰয়াস তেখেতৰ আছে। যদিও ইটানগৰ চহৰখনৰ দুটামান কিছু তাত অসুবিধা আছে, যেনেকৈ খোৱা পানীৰ এটা ডাঙৰ সমস্যা, ইটানগৰত কৰাপশ্যনৰ এটা ডাঙৰ সমস্যা আছিলে, অৰুণাচল পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ যি কেলেংকাৰী, সেই কেলেংকাৰী এটা ওলাইছিলে, শিক্ষকৰ নিযুক্তিৰ এটা কেলেংকাৰী আছিলে, সেই কেলেংকাৰী তিনিটা কেলেংকাৰীতেই কিন্তু অৰুণাচল চৰকাৰখনে মানে পেমা খাণ্ডু চৰকাৰখনে খুব কঠোৰভাৱে সেই কেলেংকাৰী দমন কৰিছে। আৰু জিৰ' টলাৰেঞ্চৰ যি পলিচি, সেই পলিচি কিন্তু এইবাৰ মেনিফেষ্টটো আছে, লগতে পলিগেমি বা বহুবিবাহ, সেই বহুবিবাহ নিৰ্মূলে শেষ কৰাৰ পথত অৰুণাচল আগবাঢ়িব, সেয়া এক প্ৰতিশ্ৰুতি ইয়াৰ চৰকাৰখনৰ, তাৰমানে ইউ পি এ ইয়াত লাগু হ'ব। চ' সেয়াও এটা ডাঙৰ এটা খুব বলিষ্ঠ এক পদক্ষেপ এইখন চৰকাৰৰ আৰু পেমা খাণ্ডুৰ। দ্বিতীয়তে কথা হ'ল যে আপুনি যদি যায় ৰাস্তা পথলৈ তেতিয়াহ'লে দিৰাং অৰুণাচল টাৱাং, আজিকালি আগতে টাৱাং যাবলৈ 100 বাৰ চিন্তা কৰিবলগা হয় মানুহে, এতিয়া টাৱাঙত ডাঙৰ ফ'ৰ লেন ৰাস্তা, সেই পথেৰে একেবাৰে চাইনাৰ সীমালৈকে যাব পাৰি। তাত অল ৱেডাৰ টানেল দুটা আছে, এটা নিমিচু আৰু এটা হ'ল আপোনাৰ হেৰিত চেলাত। চ' এই যি উন্নতি হৈছে, ৰাইজে সেই উন্নতি দেখিছে। আজিকালি আপুনি যদি গুৱাহাটীৰ পৰা আহিব বিচাৰে, ৰাজধানীৰে আপুনি আহি নাগৰলগুন পাবহি, বিশ্বাদম পাইছে, সেই উন্নতি এই দিশবোৰত আচলতে যথেষ্টখিনি কাম বিগত সময়ছোৱাখিনি অৰুণাচল প্ৰদেশত হৈছে, সেইখিনি ৰিফ্লেক্ট হোৱা বুলি বহুতে কয়। আৰু সেইখিনি বিজেপি ক'ৰবাত নহয় ক'ৰবাত অকণমান আগত ৰাখিছে বুলিও বহুতে আচলতে কয়। আৰু সেইধৰণে আমি যিধৰণে কৈ আহিছিলোঁ বা যিধৰণে অনুমান কৰা হৈছিলে এই মুহূৰ্তলৈকে, কিন্তু ফলাফল সেইধৰণে যেন আগবাঢ়িছে, আমি ফলাফল গোটেইখিনি সামগ্ৰিকৰূপে আমি জনাই গৈ থাকিম। আপোনাৰ সৈতে পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম। এই মুহূৰ্তত অকণমান সময় ৰ'ম, এটা বিৰতি ল'ম, পুনৰ উভতিম।